নাজনীন তালুকদাৰ মাটিয়া বগৰ মই মানে এই স্কুলখনত আজি দুবছৰ ধৰি লাগি আছোঁ আহি এনে ভাল লাগিছে সৰু সৰু ল'ৰা ছোৱালী আৰু এনেকুৱা এটা পৰিৱেশত মানে তেওঁলোকক যদি মই আগুৱাই লৈ যাব পাৰোঁ সেইটোৱে মোৰ লক্ষ্য যোৱা বছৰো ভাল ৰিজাল্ট কৰিছে এইবাৰো আঠজনে দিছিল আঠজনেই পাছ কৰিছে এজনে ডিষ্টিংচন আৰু দুজন ফাৰ্ষ্ট ডিভিজন বাকী কেইজন ছেকেণ্ড ডিভিজন ইয়াতে থাৰ্ড ডিভিজনো নাই ফেলো নাই গতিকে এইখন স্কুল আগবঢ়াই নিবলৈ মই যিমান পাৰোঁ মোৰ ফালৰ পৰা চেষ্টা কৰিম আৰু এইটোৱে মোৰ উদ্দেশ্য আপোনালোকে আশা কৰা ধৰণে আশাব্যঞ্জক ৰিজাল্ট হৈছে আশাব্যঞ্জক মানে তাতকৈ বহুত বেছি ভাল হৈছে কাৰণ ইয়াত কোনো একোৱেই পৰিৱেশ নাই গৰমত এখন ফেনো নাই লাইটৰ কোনো ব্যৱস্থা নাই পৰিৱেশো নাই ইয়াত গাৰ্জেনবিলাক চব তেনেকুৱা পৰিৱেশৰে ল'ৰা ছোৱালীক পঢ়িবলৈ দিবলৈ কোৱাও মাক দেউতাকৰ তেনেকুৱা হেৰি নাই তেওঁলোকে এই শিক্ষকসকলৰ মানে হেৰিয়াত তেওঁলোকে শিক্ষকসকলৰ যত্নত তেওঁলোকে আৰু ল'ৰা ছোৱালীয়েও নিজে কষ্ট কৰি আগুৱাই গৈছে সেইকাৰণে খুবেই ভাল লাগিছে মানে প্ৰয়োজনতকৈ মই ভাবোঁ বেছি আশা হ'ব আগলৈ আৰু মাক দেউতাকসকলেও কৰিছে আৰু স্কুলৰ ছাৰ বাইদেউসকলেও সহায় কৰিছে ছয় সাত ঘণ্টা ইয়াৰ বেছি পৰা নাছিল না না তোমাৰ কি আশা আছিল দে জানা হৈছে গৰমৰ দিন আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয় পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা ওজন বৃদ্ধি পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত আপোনাৰ কাষত ভেলিচিমোবিচ য'ত থাকিব শ্লিমিং বিউটি ডাৰ্মেট লেজাৰ পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিছ আপোনাৰ বাবে ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা গতিকে দেৰি কিহৰ আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ ফিফ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ জি এছ ৰোড গুৱাহাটী